আছে? কোনোবা আহিছিলে লগত? বহিব পাৰো তেন্তে। দেন বাকী কি পঢ়ি আছিলা? ক্লাছ টেন ন? আৰু মানে কি বুলি কয়, কোনোবা ডাইৰেক্টলি সুধিব আৰু বয়ফ্ৰেণ্ড চয়ফ্ৰেণ্ড কব গ'লেতো নাই, বৰ্তমান নাই, বৰ্তমান নাই, বৰ্তমান নাই, একো নাই। খবৰ খাতি ঠিকেই, আপুনি আপোনাৰ বুলি নক'বা আৰু, তোমাৰ বুলি ক'বা, এতিয়া মৰমটো বেছি বাঢ়ি যায় ন? তোমাক চাই লৈ মোৰ একদম মন গৈ আছে। আচুৰ গান শুনা নে এনেই তুমি? আৰু জুবিনদাৰ, জুবিনদাৰ কাঞ্চনজংঘাও আহি আছে, একেলগে চাব যাম আৰু। বাকী কোনোবা আছে নেকি লগত মানে এনেকৈ যোৱা মানুহ কাঞ্চনজংঘাত? সেইটো হয়। বাকী তুমি ঠিকে আছিলে? ঘৰত কোন কোন আছে? ঘৰত মা, দেউতা, ককা, ভাইটি। এতিয়া বাকী বেছি সময় নকৰোঁ, কথা এটা ডাইৰেক্টলি কওঁ তোমালৈ। 15-20 days মই তোমাক ফ'ল' কৰি আছিলোঁ আৰু সঁচাকৈ তোমাক বহুত ভাল লাগিলে। দেন ভাল পাওঁ, এতিয়া এনচাৰটো কোৱা যাব ডাইৰেক্ট। ইমান জলদি কেনেকৈ এনচাৰটো কম? মনে আমনি কৰা কথা পাতিম তো সেনেকে। বাকী নাম্বাৰ তোমাৰ কানেক্ট নাম্বাৰবিলাক দিবা, নাম্বাৰটো দিয়া, মাৰি দিয়া। ওকে, দেন নাম্বাৰটো কি বুলি ছেভ কৰোঁ? ফ্ৰেণ্ড হৈ এতিয়া আৰু ফ্ৰেণ্ড হিচাপে ছেভ কৰোঁ। তোমাৰ নামটো স্নেহা? স্নেহা ন? সান বিলে ও সান, সান মানে কি আছিলে, সূর্য আছিলে নে চন্দ্র আছিলে? সূর্য আছিলে ন? দেন রোদালি তুমি গানটো তোমালোক বুকুতে নামি তুসুয়া তা একো নাই নে গাড়ি রোদালি তুমি তামনে গাড়ি খুনি ধল মই নাগাও নেকি এনেই গাই দিয়া অলপ শুনিলে অ'কে, পিছত লগ পালে বাৰু শুনিম। আৰু বাকী এতিয়া মোৰো বহুত বিষাই আছে না, পিটিকি দিবা নেকি বাৰু? সেইটো হয় বাৰু। বাকী আবেলিও হ'ল, ঘৰ কেতিয়া যাবা বুলি ভাবিছা? ৰিপ্লাইটো কৈ দিয়া আৰু, কিবাকৈ চা চিনাকি হ'লোৱে, নাম্বাৰটোতো পালোৱে, কথা পাতিমে আৰু চিনাকি সেইজনে বুজি লওঁ আৰু কথাতে কথাতে, বাকী আহি থাকিম তোমাৰ লগত। এনচাৰটো ক'বগৈ কৈ দিয়া, মই ক'লোৱে আই লাভ ইউ বুলি, তুমি এনচাৰটো দি দিয়া। ফোন কৰিবা, ফোনতে কৈ দিম। অ'কে, ফোনতে তেন্তে এনচাৰটো ক'বা, মই কৰিম নে তুমি কৰিবা? আকৌ আপুনি কৈছা, তুমি বুলি ক'বা।